নমস্কাৰ বন্ধুসকল, ৱেলকাম টু ইউটিউব চেনেল। বন্ধুসকল, অসমৰ স্বাস্থ্য বিভাগৰ ফালৰ পৰা যিটো ভেকেঞ্চি আছিল, যিটো আপোনাৰ গেট 3 নন টেকনিকেল, যিটো আপোনাৰ টেকনিকেল ভেকেঞ্চি, ইতিমধ্যে গেট 3 আৰু গেট 4 দুটা ভাগত আছিল। তাৰ ভিতৰত গেট 3ৰ ভিতৰত আপোনাৰ টেকনিকেল আৰু নন টেকনিকেল দুটা ভাগত আছিল। এইটো যিটো আপোনাৰ নন টেকনিকেল, এইটোৰ পৰীক্ষা সাধাৰণতে আৰু গেট 4 পৰীক্ষাটো সাধাৰণতে যিটো আপোনাৰ দুবাৰকৈ পোষ্টপন হ'ল। গেট 3 সাধাৰণতে 19 জুন তাৰিখে আছিল, সেইটো সাধাৰণতে বানপানীৰ ফলত পোষ্টপন হৈ সাধাৰণতে 3 জুলাই তাৰিখে পৰীক্ষা হ'বলৈ গৈছিল। কিন্তু 3 জুলাই তাৰিখে সাধাৰণতে বানপানীৰ ফলত আকৌ সাধাৰণতে অনিৰ্দিষ্টকালে পোষ্টপন কৰি দিছে। বন্ধুসকল, দুবাৰকৈ পোষ্টপন হ'ল। সকলোৱে ভাবি আছে যে এনেকৈ সাধাৰণতে 2022 চনৰ ভিতৰতে এনেকৈ দুয়োটা পৰীক্ষা সাধাৰণতে নন টেকনিকেল এতিয়ালৈকে কোনো ধৰণৰ নোটিছ নাই আৰু পৰীক্ষাটো কেতিয়াবা এতিয়ালৈকে জনা নাই আৰু দুয়োটাৰ পৰীক্ষা একেলগে হ'ব বুলি সাধাৰণতে ইউটিউবত সকলোৱে প্ৰচাৰ কৰি আছে। বন্ধুসকল, মই এইটো ভিডিঅ'ৰ জৰিয়তে সকলো ডিটেইলছ মই জনাই দিম। দুয়োটা পৰীক্ষা সাধাৰণতে গেট 3 গেট 4 পৰীক্ষা, গেট 4 পৰীক্ষাটো সাধাৰণতে দুবাৰকৈ পোষ্টপন হোৱাৰ ফলত দুয়োটা পৰীক্ষা একেলগে হ'বনে নাই, একেলগে পাতিব পাৰি নে সম্ভৱ আছে নাই, যে বহুত দিন সময় হ'ল দুবাৰকৈ পোষ্টপন হ'লে সেই গেট 4 পৰীক্ষাটো, সেইবাবে দুয়োটা পৰীক্ষা একেলগে পাতিব নে নাই সেই বিষয়ে মই জনাই দিম। আৰু বন্ধুসকল, গেট 3 গেট 4 দুটা ভাগ আছিল। গেট 3 ইতিমধ্যে যিটো সাধাৰণতে টেকনিকেল যিটো পৰীক্ষা হৈছে, মোটামুটি 6 লাখ ল'ৰা ছোৱালী পৰীক্ষাটো দিছে আৰু মই নিজে পৰীক্ষা দিছোঁ। সেইটো পৰীক্ষাৰ ৰিজাল্ট কেতিয়া দিয়াব, সকলো ডিটেইলছ এইটো ভিডিঅ'ৰ সাধাৰণতে পিছত পাই যাব। বন্ধুসকল, মোৰ চেনেলটো কেৱল ছাবস্ক্ৰাইব কৰি ৰাখিলেই হ'ল। আৰু বন্ধুসকল, মই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই অনুৰোধ কৰিছোঁ, প্লিজ নিজৰ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু পাছত ঘণ্টাটো অল কৰি দিব। আৰু সকলো বন্ধু বান্ধৱী ভিডিঅ'সকলে ছাবস্ক্ৰাইব কৰিছে, তেওঁলোকক অনেক অনেক ধন্যবাদ। আৰু মোৰ চেনেলটো সাধাৰণতে ইতিমধ্যে 7,000 সাধাৰণতে ছাবস্ক্ৰাইব ইতিমধ্যে পাৰ হৈ গৈছে, 7K সাধাৰণতে ছাবস্ক্ৰাইব ইতিমধ্যে পাৰ হৈ গৈছে। সকলো মৰম আশীৰ্বাদ সাধাৰণতে আৰু আগুৱাই দিয়ক আৰু সকলো সাধাৰণতে আপডেটবোৰ দি থাকিম। অসম চৰকাৰৰ যিকোনো ভেকেঞ্চি হওক, স্বাস্থ্য বিভাগে হওক, নোটিছ আহিলে আপডেট দি থাকিম, কোনো ধৰণৰ সাধাৰণতে ইনকাম কাৰ্ড আহিলে আপডেট দি থাকিম, সকলো আপডেট দি থাকিম। কেৱল মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিলে হ'ল, ছাবস্ক্ৰাইব কৰিলে কোনো ধৰণৰ টকা পইচা নাযায়। বন্ধুসকল, প্লিজ হাত জোৰ কৰি অনুৰোধ কৰিছোঁ, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বন্ধুসকল, নন টেকনিকেল আৰু গেট 4 পৰীক্ষাটো একেলগে হ'বনে নাই সেই বিষয়ে মই ইউটিউব ভিডিঅ'ৰ জৰিয়তে জনাই দিম। আৰু ভিডিঅ'টো অনেক অনেক বন্ধু বান্ধৱীৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সকলোৱে গম পায়। বন্ধুসকল, মূল কথাখিনি হৈছে নন টেকনিকেল আৰু গেট 4 পৰীক্ষাটো সাধাৰণতে একেলগে হ'ব বুলি সাধাৰণতে বহুত ইউটিউবাৰ সাধাৰণতে ভিডিঅ' প্ৰচাৰ কৰি আছে। মই সাধাৰণতে স্বাস্থ্য বিভাগৰ প্ৰথমৰ পৰা ভিডিঅ'টো দি আছোঁ আৰু স্বাস্থ্য বিভাগৰ ফাৰ্ষ্টৰ পৰা সাধাৰণতে ভিডিঅ' দি আছোঁ। স্বাস্থ্য বিভাগৰ কোনো ধৰণৰ এতিয়ালৈকে নন টেকনিকেলৰ কোনো ধৰণৰ এতিয়ালৈকে কিমান দিন হৈ গ'ল, গেট 3 সাধাৰণতে পৰীক্ষাটো হৈ গ'ল, টেকনিকেলৰ নন টেকনিকেল পৰীক্ষাটো হোৱা নাই আৰু নন টেকনিকেল এতিয়ালৈকে কোনো ধৰণৰ নোটিছ অহা নাই, কোনো ধৰণৰ আপডেট অহা নাই। বন্ধুসকল, আৰু গেট 4 পৰীক্ষাটো দুবাৰকৈ পোষ্টপন হ'ল। এবাৰ সাধাৰণতে 19 জুন তাৰিখে যিটো পৰীক্ষা বুলি গৈছিল, এইটোৰ এডমিট কাৰ্ডো ডাউনলোড হৈছিল বন্ধুসকল পৰীক্ষাৰ বাবে, কিন্তু বানপানীৰ ফলত এদিন আগতে পোষ্টপন কৰি দিলে। বন্ধুসকল, নন টেকনিকেল আৰু গেট 4 পৰীক্ষাটো একেলগে কোনো হোৱাৰ কোনো সম্ভাৱনা নাই। বন্ধুসকল, একেলগে পৰীক্ষাটো অনুষ্ঠিত নহয়। বন্ধুসকল, গেট 3 আৰু গেট 4 সাধাৰণতে পৰীক্ষাৰ ভিতৰত নন টেকনিকেল যিটো আছে, টেকনিকেল পৰীক্ষাটো হৈ গৈছে, নন টেকনিকেল পৰীক্ষাটো একেলগে হোৱাৰ কোনো ধৰণৰ চান্স নাই। বন্ধুসকল, কোনো ধৰণৰ চিন্তা কৰিব নালাগে যে বহুত ল'ৰা ছোৱালীয়ে সাধাৰণতে দুবাৰকৈ পোষ্টপন হোৱাৰ ফলত লিখা পঢ়া সাধাৰণতে সকলোবোৰ এৰি দিছে, যিবোৰ সাধাৰণতে ক্লাছ কৰিছে, যিবোৰ সাধাৰণতে প্ৰিপাৰেশ্যন চলাইছে, সেইবোৰ সকলো সাধাৰণতে পৰীক্ষাত দুবাৰকৈ পোষ্টপন কৰাৰ বাবে সকলোবোৰ সাধাৰণতে বাদ দিছে। বন্ধুসকল, আৰু পৰীক্ষা বাৰ বাৰ পোষ্টপন কৰিলে সকলো মনত সাধাৰণতে এইবোৰ সাধাৰণতে বেয়া মনটো বেয়া হৈ যায়, সেইবাবে সাধাৰণতে তেওঁ সাধাৰণতে ভালকৈ সকলোৱে প্ৰিপাৰেশ্যন কৰি থাকক। কাৰণ যিসকল সাধাৰণতে দুবাৰকৈ পোষ্টপন কৰাৰ ফলত গেট 4 পোষ্টৰ বাবে সাধাৰণতে সকলো প্ৰিপাৰেশ্যন বাদ দিছে, তেওঁলোকৰ ৰিজাল্ট ইমান ভাল নহ'ব। মই আগতে কৈছোঁ আৰু যিসকলে প্ৰিপাৰেশ্যন কৰিব তেওঁলোকৰ ৰিজাল্টটো ভাল হৈ ফিক্সড ডেট। বন্ধুসকল, আৰু কোনো ধৰণৰ সাধাৰণতে যে আৰু এই কাটঅফটো সাধাৰণতে বহুতেই যাব। বন্ধুসকল, গেট 3টো কাটঅফ বহুত যাব, টেকনিকেল কাটঅফ বহুত যাব, নন টেকনিকেল সাধাৰণতে আৰু গেট 4 পৰীক্ষা সাধাৰণতে গেট 4 পৰীক্ষাটোৰ কাটঅফ বহুত যাব। কাৰণ গেট 4 পৰীক্ষাত সাধাৰণতে বহুত ল'ৰা ছোৱালী, ভাল ভাল ল'ৰা ছোৱালী আছে, 8 পাছৰ বাবে সাধাৰণতে এপ্লাই কৰিছে, 8 পাছৰ বাবে এপ্লাই কৰি বন্ধুসকল BA পাছ ল'ৰা ছোৱালী সাধাৰণতে ডিপ্ল'মা ল'ৰা ছোৱালী সাধাৰণতে 8 পাছৰ বাবে এপ্লাই কৰিছে, তেওঁলোকৰ বাবে সেইবাবে বহুত কাটঅফ সাধাৰণতে যাব। আৰু ভেকেঞ্চি সাধাৰণতে বহুত মোটামুটি ভেকেঞ্চি 1100+ ভেকেঞ্চি আছে আৰু ইয়াৰ সাধাৰণতে 1100+ ভেকেঞ্চি আছে। বন্ধুসকল, আৰু ইয়াতে এপ্লাই কৰিছে 3 লাখৰ ওপৰত, মোটামুটি 40-50 হাজাৰ সাধাৰণতে বাদ দিয়া সকলোকেইটা সাধাৰণতে ল'ৰা ছোৱালীয়ে পৰীক্ষাটো দিবই। বন্ধুসকল, কাৰণ অসম চৰকাৰ যি পদ্ধতি আছে, সেই পদ্ধতি সম্পূৰ্ণ কৰি আছে, সকলো চাকৰি আশাত পৰীক্ষাটো দিব আৰু সকলোৱে ভালকৈ প্ৰিপাৰেশ্যন কৰি থাকক। সকলো মনটো বেয়া কৰিব নালাগে যে গেট 4 পৰীক্ষাটো দুবাৰকৈ পোষ্টপন হ'ল। বন্ধুসকল, পোষ্টপন হ'লেও পৰীক্ষাটো অনুষ্ঠিত হ'বই আৰু জুলাই মাহৰ 25 তাৰিখৰ আগত পৰীক্ষাটো অনুষ্ঠিত নহ'ব। মই সাধাৰণতে গেট 4 পৰীক্ষা আৰু গেট 3 পৰীক্ষাটো সাধাৰণতে যিটো নন টেকনিকেল পৰীক্ষাটো সাধাৰণতে একেলগে পৰীক্ষাটো অনুষ্ঠিত কেতিয়াও নহয়। বন্ধুসকল, ফিক্সড ডেট। বন্ধুসকল, মই নিজে মই যি কৈছোঁ তাকে হ'বই। বন্ধুসকল, আপুনি মোৰ চেনেলটো কেৱল ছাবস্ক্ৰাইব কৰি ৰাখিলে হ'ল, মই যি কৈছোঁ তাকে হৈছে নে নাই সেই বিষয়ে পৰে বিবেচনা কৰিব। আৰু মই অসম চৰকাৰৰ যিকোনো ভেকেঞ্চিৰ পৰা আপডেট দি থাকোঁ, অসম চৰকাৰৰ যিকোনো নোটিচিয়েল আপডেট দি থাকোঁ। তাৰপিছত স্বাস্থ্য বিভাগৰ প্ৰথমৰ পৰা মই সাধাৰণতে ভেকেঞ্চিৰ নটিফিকেশ্যন 2021 চনৰ পৰা মই স্বাস্থ্য বিভাগৰ ওপৰত ভিডিঅ'বোৰ দি আছোঁ। বহুত ল'ৰা ছোৱালী চাইছে আৰু বহুত মই প্ৰথমতে কৈছোঁ কিমান সাধাৰণতে ছাবস্ক্ৰাইব হৈছে তেওঁ গম পায় আৰু কিমান ল'ৰা ছোৱালী সাধাৰণতে এতিয়া বহুত ল'ৰা ছোৱালী ভিডিঅ'বোৰ চাই তেওঁলোকে অনুৰোধ কৰিছে, হাত জোৰ কৰি অনুৰোধ কৰিছে তেওঁলোকে যাতে ছাবস্ক্ৰাইব কৰি দিয়ে। বন্ধুসকল, গেট 4 পৰীক্ষাটো আৰু গেট 3 যিটো নন টেকনিকেল আছে, সেইটো পৰীক্ষা একেলগে অনুষ্ঠিত নহ'ব। বন্ধুসকল, ফিক্সড ডেট। বন্ধুসকল, ফিক্সড সাধাৰণতে একেলগে অনুষ্ঠিত নহ'ব, কেতিয়াও অনুষ্ঠিত নহ'ব। ইউটিউবত যিবোৰ প্ৰচাৰ চলিছে, এইবোৰ ভুৱা প্ৰচাৰ চলি আছে। বন্ধুসকল, এইবোৰ একেলগে অনুষ্ঠিত কেতিয়াও নহয়। বন্ধুসকল,
ইমানখিনি আপডেট দিবলগীয়া আছিল ভিডিওটোত, যে আনন্দ গেট 4 আৰু নন টেকনিক্যাল পইণ্ট যিটো গেট 3 পথ আছে এইটো একেলগে অনুষ্ঠিত হ'ব নাই, সেই বিষয়ে ইমানখিনি আপডেট দিবলৈ আছিল ভিডিওটো। যদি ভাল পায় লাইক এটা কৰি দিব, চেনেলটো যদি নতুনকৈ ভিজিট কৰিছে প্লিজ নিজৰ প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব। আজিৰ ভিডিঅ'টো আলোচনা কৰিলোঁ, ধন্যবাদ।